ৰেঙনিৰ সৰু বিহুৱতী পাৱাৰ্ড বাই এভৰিডে স্পাইচেছ, প্ৰত্যেকগৰাকী গৃহিণীৰ প্ৰিয় বন্ধু। এতিয়া উৎসৱৰ সময়, অসমীয়াৰ বাপতি শাসন, প্ৰাণৰো প্ৰাণ ৰঙালী বিহুৰ সময়। ঢোল পেপা গগনাৰ মাতেৰে মুখৰিত কৰি তুলিছে সমগ্ৰ অসম। ব্যতিক্ৰম নহয় ৰেঙনিৰ সৰু বিহুতী মঞ্চখন। আমাৰ নাচনীসকলৰ নাচে যেন সোণত সুৱগাহে চৰাইছে। গতিকে বেছি সময় পলম নকৰাকৈ মই শ্যামন্তিকা শৰ্মাই আপোনালোকক আমন্ত্ৰণ জনাইছোঁ আজিৰ খণ্ডটি। আপোনালোকে চাই আছে ৰেঙনি সৰু বিহুতী 2024 পাৱাৰ্ড বাই এভৰিডে স্পাইচেছ, প্ৰত্যেকগৰাকী গৃহিণীৰ প্ৰিয় বন্ধু। গিফ্ট পাৰ্টনাৰ ডুগডুগি ষ্ট্ৰেট ফ্ৰম দ্য হাৰ্ট। ডেঞ্জাৰ জ'নত থকা নাচনীসকলে কিদৰে নাচ পৰিৱেশন কৰে আহকচোন জানি লওঁ নিয়মাৱলীসমূহ আমাৰ শ্ৰদ্ধাৰ দীপেন দাস ডাঙৰীয়াৰ পৰা। আমাৰ এইটো পৰ্যায়ত প্ৰতিযোগীসকলে তেওঁলোকৰ পৰিৱেশন শৈলীৰ ক্ৰম কেনেকুৱা হ'ব সেই বিষয়ে আমি প্ৰতিযোগীসকলক অৱগত কৰিব বিচাৰিছোঁ। প্ৰতিযোগীসকলে এটি চেৱত নাচি মঞ্চত প্ৰৱেশ কৰিব, তাৰপিছত তেওঁলোকে এফাকি যোজনা পৰিৱেশন কৰিব। যোজনা ফাঁকি পৰিৱেশন কৰাৰ পিছত তেওঁলোকে গগনা বজাব। বিহুৱতীয়ে গগনা বজোৱাৰ পিছত ডেকা বিহুৱে গগনা বজাব, গগনাৰ চেৱত বিহুৱতীসকলে নাচিব। তাৰপিছত বিহুৱতীগৰাকীয়ে এফাকি বিহুনাম পৰিৱেশন কৰিব। বিহুনাম ফাঁকি পৰিৱেশন কৰাৰ পিছত এটি চেৱত বিহুৱতীগৰাকীয়ে নাচিব আৰু পেপাৰ কলিৰে প্ৰতিযোগীগৰাকীৰ বিহু নাচৰ সামৰণি পৰিব। এইখিনিয়ে হ'ব এইটো পৰ্যায়ৰ প্ৰতিযোগীসকলৰ পৰিৱেশন শৈলী, ক্ৰম তথা নিয়মাৱলী। সকলোলৈকে আমি হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।
আমাৰ অনুষ্ঠান এনেদৰে চলি থাকিব, কিন্তু এতিয়া সময় হৈছে চমু বাণিজ্যিক বিৰতি। গতিকে চাই থাকক ৰেগনি সৰু বিহতি 2024 পাৱাৰ্ড বাই এভৰিডে স্পাইচেছ, প্ৰত্যেকগৰাকী গৃহিণীৰ প্ৰিয় বন্ধু। এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ মৰিগাঁৱৰ জাগৃতি বৰদলৈ। আহকচোন চাওঁ জাগৃতি এনে ডেঞ্জাৰ জ'নত কিদৰে পৰিৱেশন কৰে। বৰপেটাৰ ঋতিকা ৰয়।
এইবার মঞ্চলা আমন্ত্রণ জানাইছো নগর বেড়ার জ্যোতিস্মিতা চৌধুরী। পরিবেশন করে
মঞ্চলৈ আমন্ত্ৰণ জনাব বিচাৰিছো আমাৰ গুৱাহাটীৰ কণমানি আৰ্জেণ্টিনা দাসক। অনুষ্ঠান এনেদরে চলি থাকিব, কিন্তু এতিয়া সময় হয়েছে চমু বাণিজ্যিক বিরতি। গতিকে চাই থাকক রেগনি সরু বিহতি 2024 পাওয়ার্ড বাই এভরিডে স্পাইসেস, প্রত্যেকগৰাকী গৃহিণীর প্রিয় বন্ধু। You
রেঙনি সরু বিহুতীর এই মঞ্চর পৰা দুগৰাকী নাচনি মঞ্চ এৰি যাব লাগিব। কালি যেহেতু তুমি নাচিছিলা, নাচটো তোমাৰ যে ভুল হৈছে সেইখিনি আৰু ভালকে নাচিবলৈ দিলে তুমি পাৰিবানে? পাৰিম। পাৰিবা। তুমি কোৱাচোন বাৰু, তোমাৰ মতে তুমি থাকিবা নে যাবাগৈ? ক'ব নোৱাৰিম। ক'ব নোৱাৰা। কণমানি আৰ্জেণ্টিনা, তুমি জনোৱাচোন তোমাৰ কেনেকুৱা লাগি আছে? ভয় লাগিছে নেকি বাৰু? নাই লগা। তোমাৰ নাই লগা? তোমাক যদি এতিয়া কয় যে আৰ্জেণ্টিনাই আৰু আজিৰ পৰা নাচিব নোৱাৰে, কেনেকুৱা লাগিব? বেয়া লাগিব। বেয়া লাগিব। ভয় লাগিছেনে তোমালোকৰ? লাগিছে, কিন্তু উপায় নাই, শ্ব' মাষ্ট গ' অন, নহয় জানো? আমাৰ শ্ব'টোতো গৈ থাকিবই লাগিব। কোনোবা দুগৰাকীক আমি এৰি থৈ আমাৰ বাকীখিনি প্ৰতিযোগিতা আগবঢ়াই লৈ যাবই লাগিব। গতিকে মই ৰেঙনি সৰু বিহুতী 2024ৰ মঞ্চৰ পৰা বাৰ্বি চেতিয়া আৰু আৰ্জেণ্টিনা দাসক মঞ্চ এৰি যাবলৈ কৈছোঁ। নাপায় বাৰ্বি, নাকান্দিবা। এনেও তুমি খুব সুন্দৰকৈ নাচিছা, কিন্তু বাকীখিনি নাচনীতকৈ তুমি অকণমান মাৰ্কছ কম পালা, সেই গতিকে আজিৰ মঞ্চখন তুমি এৰি যাব লাগিব। দুখ নকৰিবা দেই। এতিয়া মই আমাৰ সন্মানীয় বিচাৰকসকলক মঞ্চলৈ আমন্ত্ৰণ কৰিব বিচাৰিছোঁ, তেওঁলোকৰ মৰমেৰে যাতে আমাৰ দুগৰাকী নাচনীক বিদায় দিয়ে। প্ৰথমৰ পৰাই তোমালোকৰ পৰিৱেশন বা আজি যিখিনি তোমালোকে পৰিৱেশন কৰিলা, সেই সকলোখিনি চাই আজি দুগৰাকী আমাৰ মাজৰ পৰা আঁতৰি যাব, কিন্তু ক'ব নোৱাৰোঁ, কিজানি আকৌ ঘূৰি আহিবও পাৰে দেই। সেইকাৰণে বেছি দুখ কৰি নাথাকিবা, আৰু যিকেইগৰাকী আছা সেইকেইগৰাকীক কৈছোঁ যে সুন্দৰভাৱে নাচ পৰিৱেশন কৰিবা, যিধৰণে কোৱা হৈছে বা যিধৰণে শিকোৱা হৈছে, বা আমাৰ প্ৰকৃত বিহু নাচখন আচলতে আমি পৰিৱেশন কৰিবলৈ চেষ্টা কৰিব লাগে। চোৱা, ছাৰহঁতে কি লৈ আহিছে তোমালোকক? আমি তোমালোক দুইগৰাকীলৈ ৰেঙনি আৰু প্ৰাগ নিজৰ পৰিয়ালৰ পৰা অলপমান মৰম চেনেহ শুভেচ্ছা লৈ আহিছোঁ দেই। এইটো মই তোমাক দিছোঁ, লোৱা। ৰেঙনি পৰিয়ালৰ দিছোঁ, বাৰ্বি চেতিয়ালৈ আমি আগবঢ়াইছোঁ। আকৌ আহিম বুলি ভাবিছা নাই? যিখিনি ভুল হৈছিলে সেইখিনি শুধৰাই কাৰণে মই আকৌ আহিম। আৰু আৰ্জেণ্টিনা, এয়া চোৱা কি ধুনীয়া ধুনীয়া ট্ৰফি দিছে। চোৱা, এটা কথা কওঁ, আচলতে আমি এনেকুৱা এটা অনুষ্ঠানৰ পৰা এলিমিনেট হ'বই লাগিব, কোনোবা যাব আহিব সেইটোতো চলি থাকিব। আজি এই গোটেই কেইগৰাকী আছে, হয়তো ইয়াৰ লাহে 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 আৰু কঠিন হৈ আহিব প্ৰতিযোগিতা, আৰু ইয়াত আমাৰ মাজৰ পৰা আৰু বহু কেইগৰাকী আঁতৰি যাব, আকৌ কোনোবা ৱাইল্ড কাৰ্ডৰ জৰিয়তে আকৌ আমাৰ লগলৈ আহিব, তেনেধৰণে চলি যাব। আৰু প্ৰতিযোগিতাটো এটা আচলতে এনেকৈ ভাবিব নালাগে মই বোলে পুৰা একদম নাচনি, মই খুব পাকৈ, তেনেকৈ কোনেও ভাবিব নালাগে। কোন আচলতে ৰেঙনিৰ সৰু বিহুৱতী হয় আমি এতিয়ালৈকে গম নাপাওঁ, গতিকে সকলোৱে সুন্দৰভাৱে পৰিৱেশন কৰি যোৱা দেই। এইখিনি আচলতে খুব দুখ লগা মুহূৰ্ত, কিন্তু আমাৰ যাত্ৰা আমি অব্যাহত ৰাখিব লাগিব, গতিকে আজিৰ খণ্ডটোৱে আমি এইখিনিতে সামৰিছোঁ। আপোনালোকে চাই থাকক ৰেঙনি সৰু বিহুৱতী 2024। আজি বিহু বিহু, কালি বিহু বিহু, ও নাহৰ ফুল ফুলি বৰৈ বতা, কেতেকী চৰাই কাটে সৰু সূতা, ও মৰুৱা কাঠৰে যত। Thank you.